হয়েছে মালিগাঁও রেলওয়ে ক্রসিং, মালিগাঁও চারিয়ার পর গোশালা অভিমুখে যুক্ত রেলওয়ে ক্রসিং আছে, সেই রেলওয়ে ক্রসিং তার উচরতে লাগি থাকা যখন বজার আছে সেই বজার আজ আপনার দেখাম, তারপর গাড়ি সার্ভিসিং করবলে যাব, ভিডিওটি জড়িত হয়ে থাকবে। হ্যালো এন্ড ওয়েলকাম ব্যাক টু বর্মন্স ব্লগ। বড় ধুনিয়া ধুনিয়া ফ্রেশ সবজি ইয়াতে পাব। এই বাইদেউসকল আহে বিভিন্ন ঠাইৰ পৰা, আহি পেলাই ইয়াতে বজাৰত বহে। উইকলি বজাৰো হয় ইয়াতে, শুক্ৰবাৰে ফ্ৰাইডে উইকলি বজাৰ হয়। বহুত ডাঙৰ মেলা লগাৰ নিচিনা হয় যায়, বহুত কম দামতে বস্তুবিলাক পায়। এইবিলাক কমলাবিলাক এইটো কেইটা কেইটা আছে চাই থাকক। এইবিলাক চবজি একদম ফ্ৰেছ চবজি আপোনালোকে পাব, ধুনীয়াই বা আলু পিঁয়াজ ধুনীয়াকৈ সজাই ৰাখিছে, ধুনীয়া ধুনীয়া চবজিবিলাক চাই পেলাই ভালেই লাগে। আজি কি অকলে নেকি? সেয়া চাওক কি ধুনীয়া পৰ্ক, একদম ফ্ৰেছ পৰ্ক। আজি কি দাদা আনাই? ক'ত গ'ল? কিমানকৈ বেছি আছে এতিয়া? চাৰিশকৈ। ৰাম পৰ্ক, তোৰ মাথাটো বিক্ৰী হয় নেকি? হে কিমান? 200 টকা কিলো। এইবিলাক চাব বাইদেউ, ক'ৰ পৰা আহিছে আপুনি? রংজুলি, রংজুলির পর আছে আর বিভিন্ন জায়গার পর আহে মানুষবিলাকে। এই আসব আনারস কেনেকে? জোড়া 70 টাকা। পানি লাউ কত টাকা? 30। এই সব বাইদ সকল আহে বিভিন্ন জায়গার পর আহে, ধুনিয়া ধুনিয়া ফ্রেশ লোকাল বস্তু পাওয়া যায় ইয়াত। এই তো হুকমা টেঙা, রবাব টেঙা, এই তো হুকমা টেঙা বলে কয়। বড় ধুনিয়া ধুনিয়া, বড় ডাঙর ডাঙর অমিতা দেখুন, ঘরের নাকি এইবিলাক? ফ্রাইডে যদি আহে ইয়াতে মানে মানুষ সোমাবর উপায় নাই। এই আগত গৈ আছো আমি, আগতে ইয়া মাছ বজার, ধুনিয়ার মাছ আগতে দেখিছে এইবিলাক মাছ। কিলো কিমান? কিলো 240। আর এইবিলাক রৌবিলাক? এইবিলাক তো চালানি হয়। আজি ফোর্থ স্যাটারডে, অফিস অফিস বন্ধ, মানুষবিলাকে আইছে মাছ চাষ পাব। আর এ বরালি কেনেকে দিছ? 400। এইয়া কেনেকে প্রন? 150। পুয়া 150? এ কি পুয়া 150? এলা 80 টকাকে পায়। আর এইটু কেনেকে? এন্টে পাবো মাছ নাকি? তু পাবো এটু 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 লটিকা এটু পাবো এটু পাবো এইটু কেনেকে? 100 কি পুয়া? 100। বেলেগ প্রজাতির প্রন দেখো। এইয়া এটু কি মাছ? এটা তেল নোহা মানুষ খুয়ালে ভাল নয়? এটু ব্লাড নোহা মানুষ, হিমোগ্লোবিন নোহা মানুষ খুব ভালো। লোকেল নাকি ও কাওয়াই? তো জিন্দা কাওয়াই লোকেল নাকি? কিমান কে দিছ? 120 টাকা পোয়া। এই কুসিয়া বিলাক সরু সরু দেখুন, কুসিয়া কেনে দিছ? 100 টাকা পোয়া, 400 কেজি। ভ্যারাইটিস মাছ পোয়া যায় আর যেন লাগে কুসিয়া, কি ধুনিয়া ডাঙর ডাঙর কুসিয়া আছে ইয়া, 400 টাকা কেজি। এই আমাক 300 ঘরতে দিয়ে দেখুন, বড় বেশি দাম নহয় বস্তুবিলাকর, অল্প কমতে পোয়া যায়। জানুয়ারি মাহ আহি আছে, মাঘৰ বিহু আহি আছে, উৰুকা উৰুকাত একদম হাল্লা লাগি যাব একদম। ইয়াতে আহিব খুব সস্তাতে পাব আপোনালোকে। এইখনেই হৈছে ইয়াৰ বজাৰ। আৰু আমি ইয়াৰ পৰা যাম এতিয়া কাৰ ধুবলৈ। মোৰ আজিৰ দিনটো এনেকৈ ষ্টাৰ্ট হৈছে। তো জড়িত হৈ থাকিব ভিডিঅ'টোৰ লগত, চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব, এনেকুৱা ধৰণৰ ভিডিঅ'বিলাক আপোনালোকে চাবলৈ সদায় ফেমিলি মেম্বাৰ হৈ থাকিব। বৰ্মন ব্লগৰ ব্লগ তেতিয়ালৈ আগবাঢ়ি যাওঁ। একচুৱেলি ফ্ৰাইডে হ'লে আপোনালোকক বহুত ধুনীয়াকৈ দেখাব পাৰিলোঁ হয়। ফ্ৰাইডে বহুত ভিৰ লাগে ইয়াতে, একদম মেলা লাগি যায়। তথাপি বজাৰখন ভালেই। মালিগাঁও চাৰিআলিৰ পৰা আহি ৰেলৱে ষ্টেচন, ৰেলৱে লাইন কাষেৰে গৈ থাকিব, ৰেলৱে লাইনৰ কাষতে এই বজাৰখন মালিগাঁও বজাৰ, শুক্ৰবৰীয়া বজাৰ বুলি কয়, কাৰণ ফ্ৰাইডে হয় এই বজাৰখন। এয়া শুকান মাছৰ বজাৰ, ধুনীয়া শুকান মাছ এইবিলাক গোটেই ভাল পায়, শুকান মাছৰ চাটনি বনাই খায়। কল পচলা, এয়া কি কি কলৰ পচলা বাইদেউ? আঠিয়া কলৰ হয়নে? প্ৰায় এইখন দোকানৰ পৰা আলু পিঁয়াজ লৈ থাকোঁ, খুব ভাল ভাল আলু পিঁয়াজ ইয়াতে পোৱা যায় ফ্ৰেছ। এয়া চাওক কিমান ডাঙৰ দোকানীটো, দোকানৰ মালিক দেখিছে, ইয়াৰ পৰা লৈ থাকোঁ আমি কম দামত। এই মানুহ চাই হাঁহি আছে, হাঁহিছে কি হৈছে, বহুতে ভাবিব পাৰে কি বজাৰ চজাৰ দেখাই থাকে। একচুৱেলি বজাৰ এখন দেখুৱাৰ উদ্দেশ্য আহিছে, কাৰণ ইয়াতে যিখন বজাৰ আছে সেইখন বহুত মানুহে নাজানে। ইয়াৰে যিখিনি লোকেল মানুহ আছে মানে মালিগাঁৱৰ আশে পাশে থকা সেই মানুহখিনিহে গম পায়। এইয়া আগত আপোনালোকে দেখিছে এই পতাকাখন যে আছে, এইটো মালিগাঁও কামাখ্যা ৰেলৱে ষ্টেচন। একচুৱেলি গেটটো প্ৰায় বন্ধই কম হয় যেতিয়া, এতিয়া এই কনষ্ট্ৰাকশ্যনৰ কাম চলি আছে। বলক তেন্তে যাওঁ আমি কাৰ ৱাশ্বিং চেণ্টাৰলৈ, গাড়ীখন ধুওঁ। এই চেণ্টাৰটোত যোৱাৰ উদ্দেশ্য এইটোৱে, মই মানে এইখন কাৰ ৱাশ্ব চেণ্টাৰতে মই গাড়ী ধুওঁ, তাৰমানে এটা ইউনিকনেছ আছে চেণ্টাৰখনত, মই দেখুৱাম বোলক। যাত্ৰী নিবাস, জিৰণি চৰা, কিবা কিবি বনাব কিজানি ইয়াতে, একদম কনষ্ট্ৰাকশ্যন হৈ আছে, ৰাস্তা ঘাট বিল্ডিং বনাই আছে। এনেকৈ ৰেলৱে ষ্টেচনৰ কাষতে এইটো কেন্দ্ৰীয় বিদ্যালয় কে ভি,
এইয়া চাওক কিমান গাড়ী লাইন লাগিছে, ইয়াতে বহুত গাড়ী আহে কাৰণ খুব ধুনীয়াকে গাড়ীবিলাক ধুয়ে। ইয়াতে আহিলে একদম বিন্দাস আপুনি গাড়ীখন দি যাওক আৰু ধুনীয়াকে একদম পাৰফেক্টলি আপোনাক ধুই পেলাই উলিয়াই দিব। ইয়া আপোনালোকে দেখিবলৈ পাইছে হেৰিটেজ পাব্লিক স্কুল, CBSE এফিলিয়েটেড স্কুল এখন আছে গোটানগৰ এৰিয়া, আৰু তাতে আপোনাৰ এইটো এটা শিৱ মন্দিৰ আছে বহুত ধুনীয়া বহুত ডাঙৰ, তাৰে একদম বিলকুল অপজিটতে এই কাৰ ৱাশ চেণ্টাৰটো আছে। খুব চিষ্টেমেটিকেলি এওঁলোকে কাৰবিলাক ৱাশ কৰে, কিমান মানুহ লাগি আছে আৰু চাইমেণ্টেনিয়াছলি হৈ থাকে। মেনেজমেণ্টত ষ্টাফবিলাক বহি আছে আৰু মেইন অনাৰ হৈছে এখেত। আপোনাৰ নামটো কি আছিলে দাদা? ভাল নামটো ধনজিত। দাদাৰ নাম হৈছে ধনজিত দাস। মই প্ৰায়ে ইয়াতে কাৰ ধুবলৈ আহোঁ আৰু বহুত ইউনিক ৱে এখেতসকলে কাৰবিলাক ৱাশ কৰি দিয়ে চিষ্টেমেটিকেলি। বিভিন্ন মানুহে ধৰক বেলেগ বেলেগ, কোনোবাই পলিচত লাগি আছে, কোনোবাই কাৰ ৱাশত লাগিছে, কোনোবাই ভেকুৱামত লাগিছে, চিষ্টেমেটিকেলি আৰু বহুত মানুহ ইয়াতে এমপ্লয় হৈ আছে। আৰু মই বেছিকৈ দেখিছোঁ আপোনাৰ এই যিখন চাইকেল, এইখন এখন একদম ইউনিক। আপোনালোকে বৰ ধুনীয়াকৈ নিজৰ দেউতাক শ্ৰদ্ধা কৰিছে, কি ধুনীয়াকৈ ৰাখিছে। আপোনাৰ মাজৰ সেই যিখন ফটো আছে এইখন দেউতা হয় আপোনাৰ? হয় হয়, চাওক এয়া কিমান ধুনীয়াকৈ আৰু দেউতাকে চলোৱা এইখন, তেখেতৰ দেউতাকে চলোৱা চাইকেল, কি সুন্দৰ স্মৃতি সুন্দৰকৈ বজাই ৰাখিছে তেখেতসকলে, প্ৰশংসা কৰিবলগীয়া। আপুনি এই চেণ্টাৰটো কেতিয়াৰ পৰা আৰম্ভ কৰিছে ৱাশ্বিং চেণ্টাৰটো? হয় মই এইটো হোম কাৰ ৱাশ মোৰ চেণ্টাৰটোৰ নাম। হয় হয়, মই এইটো আপোনাৰ 19 আৰম্ভ কৰিছিলোঁ। গোটা নগৰত আপোনালোকে বিলকুল হেৰিটেজ পাব্লিক স্কুল যে আছে তাৰে একদম অপজিটতে। কোন চনত আৰম্ভ কৰিছিলে? 2019 আৰম্ভ কৰিছিলে। তাৰে আগতে আপোনালোকৰ দেউতাই কৰিছিলে নেকি? নাই কৰা, নাই কৰা নাছিলে। আপুনি মডাৰ্ণ টেকনলজি ইউজ কৰি পেলাই কৰিছে হয়নে? আমাৰ কোনে লগাবলৈ কৰিব লাগে এনেকুৱাখন, হয় তাকে ছাপোৰ্ট কৰোঁ। ভেৰি গুড। কি কি প্ৰচেছত কৰে প্ৰথম ষ্টেপবিলাক? এনে ধৰক আমাৰ এটা নৰ্মেল ৱাশ হয়, হয় যিহেতু আমি ভিতৰত ভেকুম হ'ব, খুলি যাব, ৱাশ হ'ব, হয় তো তাৰপিছত আমি টেফলনো কৰাওঁ, হয় চেচিস্পেন কৰাওঁ, হয় আৰু আমাৰ ইয়াতে ধৰক গাড়ী এখনৰ ভিতৰত যিখিনি ইঞ্জিনৰ লেতেৰা হয়, হয় তো গোটেই মানে চাফা কৰাখিনি আমি ইয়াতে কৰি দিয়ে। হয়, ফাৰ্ষ্ট ষ্টেপ হৈছে আপোনালোকে ভেকুৱামটো ফাৰ্ষ্ট কৰি লয়নে লাষ্টত কৰে? হয়, ভেকুৱাম বুলি এনেকুৱা কথা নাই যে ফাৰ্ষ্টত কৰিব লাগিব, হয় তাক পাছত কৰিলেও। হয় হয় হয়, আচ্ছা। তাৰপিছত ৱাশ কৰে, ফোম আমাৰ ফোম ৱাশ হয়। হয় হয়, ফোম ৱাশ হয় ইয়াতে, খুব কম ৰেটতে আপোনালোকে কৰিব পাৰিব। ফোমৰো কোৱালিটি আছে আমাৰ। হয় হয়, আপুনি 3M কমো আমাৰ তাত হয়। ভেৰি গুড, ভেৰি গুড। তো আৰু লগতে আপোনালোকে ইয়াতে আহিলে যদি ৱেইট কৰিবলগীয়া হয় তেতিয়াহ'লে ফ্ৰী ৱাইফাইও ইউজ কৰিব পাৰিব, ইউজ কৰিব পাৰে কাষ্টমাৰৰ কাৰণে। ভেৰি গুড, ভেৰি গুড। মই অকণমান দেখাই দিছোঁ কি প্ৰচেছত আপোনালোকে ষ্টেপ বাই ষ্টেপ মানে গাড়ীবিলাক ধুৱে। বৰ্মন ব্লগৰ ৰেফাৰেঞ্চত যদি আহা বুলি কয় তেতিয়াহ'লে দাদা কিছু কিছু হ'লেও কনচেচন দি দিব আপোনালোকক, আহিব ইয়াতে, ভাল লাগে দাদা, মোৰ ভাল কাষ্টমাৰ। হয় হয়, ছেটিছফাই মই, সেইকাৰণে মই আহোঁ আৰু আপোনালোককো আহিবলৈ কওঁ। ইয়াতে যিখন এইখন গাড়ী আপোনালোকে দেখিবলৈ পাইছে ইয়াতে আৰ্ট কৰি ৰাখিছে, ব্ৰিটিছৰ যুগৰ গাড়ী। কি গাড়ী এইখন? এই গাড়ীখন হ'ল আপোনাৰ ৰবীন্দ্ৰনাথ টেগোৰৰ। হয়, ৰবীন্দ্ৰনাথ টেগোৰৰ। হয়, এই অৰিজিনেল গাড়ীখন ৱেষ্ট বেংগলত আছে। হয় হয়, তাৰে এটা আৰ্হি ইয়াতে আঁকি ৰাখিছে। বাহ, বঢ়িয়া জেগাটো, বৰ ভাল লাগে। ৰাজহুৱা নামঘৰ এটা আছে, নামঘৰটোৰ ওচৰত বহি পেলাই ভাল লাগে। ইয়াতে মানে দুখন কাৰ চাইমেণ্টেনিয়াছলি ধোৱাৰ প্ৰভিজন আছে। ফাইনেলি মোৰ নাম্বাৰ আহি পাইছে, গাড়ী লগাই আছে। এইয়া চাওক এতিয়া কি কি কৰে, ষ্টেপ বাই ষ্টেপ আপোনালোকক দেখাই দিম। এনেকৈ ফাৰ্ষ্ট কাৰখন ধুনীয়াকৈ স্প্ৰে কৰি কৰি ৱাশ কৰিব, এইয়া একদম কি ধুনীয়াকৈ চাফ কৰি দিব, একদম স্প্ৰে কৰি পেলাই। হৈছে ফোম স্প্ৰেয়াৰ, ইয়াতে এটা ৰিজাৰ্ভাৰ থাকে, সেইটোত ফোম ভৰাব, তাৰপিছত ফোম স্প্ৰে কৰিব গোটেই গাড়ীখনতে। আপোনালোকে যদি ইয়াতে কাৰ ৱাশ কৰিবলৈ আহে তেতিয়াহ'লে বৰ্মনছ ব্লগৰ ৰেফাৰেঞ্চ দিব, আপোনালোকক অলপ হ'লেও টকা কম কৰি দিব। ফোম স্প্ৰে কৰি আছে খুব ধুনীয়াকৈ, আমাৰ টিকলুটোৱে ধুনীয়াকে মচিব ধৰিছে গাড়ীখন। ইয়াৰ পিছত ভেকুৱাম ক্লিন কৰিব, তাৰপিছত পলিছ কৰিব, ধুনীয়াকে কৰিব দেই। মজা দেই, মজাকৈ ধুইছে কাৰখন, ভেকুৱাম কৰা ষ্টাৰ্ট কৰি দিছে, বঢ়িয়াকে একদম চিকচিকীয়া কৰি দিবা। চাওঁ ধুনীয়াকৈ পলিছ মাৰিব ধৰিছে, কি পলিছ দিছে এইটো চাওঁ, চাওঁ চাওঁ পলিছটো, বা বঢ়িয়া, লগোৱা লগোৱা, শ্ব'ৰুমৰ পৰা অনাৰ নিচিনা কৰি দিবা গাড়ী। এটা চিনেমেটিক দেখাই দি আছো গাড়ীখনৰ, চাই লওক আপোনালোকে, একদম চিকচিকীয়া কৰি পেলালে গাড়ী। আজিলৈ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ, হোপ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে। তো নেক্সট এটা এক্সক্লুচিভ ভিডিঅ'ত লগ পোৱাৰ আশাৰে, ষ্টে চেফ, ষ্টে কমফৰ্ট, টেক কেয়াৰ এণ্ড বাই বাই।